हेलो एवरीवन सकलोके नमस्कार जनाइछो वेलकम बैक टू माय चैनल सो गाइज आज मैं आपनलोकर कारणे एटा स्पेशल और इनफर्मेटिव भिडिओ लै आइछो जो मैं आज आम यूनिवर्सिटी आपनलोक देखुआइछो जिखन हल यूनिवर्सिटी अफ साइंस एंड टेक्नोलॉजी मेघालय तो जी सकले भाबी आसे जे यूनिवर्सिटी अफ साइंस एंड टेक्नोलॉजी मेघालय बा USTM ओत एडमिशन लम बा केनेकुआ धरनर होय जदि साबो बिचारिसे तो आपनलोकर कारणे भिडिओटो बहुत इम्पर्टेन्ट होय तो आपनलोके स्किप नकराके हेकलके चाइ थाकक आरो যদি আপোনালোকে মোক এতিয়াও ইনষ্টাগ্ৰামত ফলো কৰা নাই আৰু ইয়াতে মোৰ আইডিটো আহি আছে আপোনালোকে চাব পাৰে আৰু ডেসক্ৰিপচনত লিংকটো আছে আপোনালোকে ফলো কৰিব পাৰে সো বলক তেন্তে ভিডিঅটো ষ্টাৰ্ট কৰোঁ আৰু বৰ্তমান মই 6 মাইল পাৰ হ'লোঁ খানাপাৰা পাম আৰু অলমষ্ট আৰু আপোনালোকে ইয়াৰ ছাইডত দেখিব পাৰিছে ফুলৰ মালাৰ দোকান যিহেতু আমাৰ বিশ্বকৰ্মা পূজা আহি আছে তো যেতিয়া পূজা বা যিকোনো তিথি হয় এনেকৈ আমাৰ ৰাস্তাৰ ছাইডত আমি বিভিন্ন ধৰণৰ বস্তু ইয়াতে পাওঁ লাইক বিহুৰ বতৰতো ইয়াতে পিঠা পনাত আগে দিকে ধৰি বহুতখিনি বস্তু পোৱা যায় আৰু এয়া আহি পালোঁ আমাৰ USTM আপোনালোকে চাব পাৰিছে আমাৰ এইটো মেইন এণ্ট্ৰেঞ্চ গেট হয় অতি ধুনীয়াকৈ নিৰ্মাণ কৰিছে আৰু অতি ধুনীয়া ফুলেৰে আমাৰ গেটৰ আগফালটো সুসজ্জিত কৰি তুলিছে আৰু আমাৰ ৰাইট ছাইডত আপোনালোকে চাব পাৰিছে ইয়াতে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে এতিয়াও আৰু এয়া মই উঠি আছোঁ ওপৰলৈ আপোনালোকে চাব পাৰিছে বৰ্তমান মই আহি পালোঁ আমাৰ এডমিন ব্লক মোৰ ইয়াতে অলপমান কৰিবলগীয়া কাম আছে আৰু তাৰপিছত মই আপোনালোকক সম্পূৰ্ণ ইউনিভাৰ্চিটিখন দেখুৱাম আৰু আমাৰ এই এডমিন ব্লকত আমাৰ যিমানখিনি কাম আছে অফিচিয়েল কামছ লাইক এডমিশ্যনৰ পৰা ষ্টাৰ্ট কৰি পে'মেণ্ট সকলোখিনি ইয়াতে কৰা হয় চ' গাইজ ইয়াতে অলপমান কাম আছিলে মোৰ এডমিনত তো এইখিনি এতিয়া সম্পূৰ্ণ হৈ গ'ল তো আপোনালোকক এতিয়া মই দেখাম সকলোখিনি তো চাই থাকক এতিয়া মই আছোঁ ওপৰত তো ভিডিঅ' ল'ব পাৰে আপোনালোকে অতি সুন্দৰ পৰিৱেশ এখন এটা ফুটব্ৰিজ দিছে বোলে এই ব্লকৰ পৰা এডমিনত যাবলৈ তো আপোনালোকে চাই থাকক এতিয়া অতিকৈ সুন্দৰ পৰিৱেশ কাৰণ গুৱাহাটীতকৈ বহুত দূৰত হয় তো বহুত ঠাণ্ডা হয় পৰিৱেশটো ইমান গৰম নাই ইয়াতে আৰু যিহেতু সম্পূৰ্ণ নেচাৰেল গছ গছনিৰে লাইক ভৰপূৰ হৈ আছে সেইকাৰণে আৰু ইমানো গৰম নাই তো আপোনালোকে চাই থাকক এতিয়া দেখুৱাইছোঁ আৰু নেক্সট সম্পূৰ্ণ এক নেচাৰেল পৰিৱেশ তো গাইজ নেক্সট আপোনালোকে দেখিব পাৰিছে মোৰ পিছফালে এটা ক্লক টাৱাৰ হৈ আছে ইন প্ৰচেছ অতি সোনকালে হৈ যাব তো চাব পাৰিছে ধুনীয়া পৰিৱেশ আৰু এতিয়া কাম চলি আছে অলৰেডি আৰু এইটো হ'ল আমাৰ ব্লক তো আপোনালোকক মই এতিয়া দেখুৱাইছোঁ ইন ডিটেইলছ চাব পাৰিছে ব্লক জি ইয়াতে ডিপাৰ্টমেণ্টছখিনি লিখা আছে কি কি ডিপাৰ্টমেণ্টছ আছে আপোনালোকে ইয়াতে চাব পাৰিছে আপোনালোকক দেখুৱাইছোঁ এইটো হ'ল আমাৰ ব্লক জি ইয়াতে আমি ক্লাছ কৰিছিলোঁ তো আপোনালোকে চাব পাৰে ইয়াতে ডিপাৰ্টমেণ্টছ ইংলিছ এডুকেশ্যন ছ'চিয়লজি ছ'চিয়েল ৱৰ্ক এণ্ড ৰুৰেল ডেভেলপমেণ্ট চ' এইখিনি ডিপাৰ্টমেণ্টছ আমাৰ ব্লক জিত আপোনালোকে ইয়াতে পাব চ' চাব পাৰিছে বহুত ডাঙৰ হয় আৰু নেক্সট গাইজ আপোনালোকে ইয়াত দেখিব পাৰিছে আমাৰ ব্লক এইট আৰু ব্লক এইটটো আমাৰ ব্লক জিৰ লগতে সম্পূৰ্ণভাৱে একেলগে চৰাচৰিকৈ লাগি আছে বুলি ক'ব পাৰে চ' নেক্সট আপোনালোকক এতিয়া দেখুৱাইছোঁ এয়া ব্লক আই এইটো হ'ল আমাৰ সম্পূৰ্ণৰূপে ছায়েন্সৰ ডিপাৰ্টমেণ্ট এটা কি সুন্দৰ পৰিৱেশ আপোনালোকে চাব পাৰিছে চ' গাইজ এতিয়া বৰ্তমান আহিলোঁ মই ইয়াতে গাৰ্ডেন এখন আছে তো আপোনালোকক এতিয়া দেখাম ধুনীয়া পৰিৱেশ আপোনালোকে চাব পাৰে ইয়াতে এতিয়া আৰু নতুনকৈ এইবিলাক বস্তুবিলাক আনিছে সিহঁতে লাইক ইয়াতে হৰিণা আছে বা সিংহ চবখিনি জীৱ জন্তুবিলাক ইয়াতে লাইক ইহঁতে মূৰ্তি আনি কিনে বনাই দিছে ভালকৈ লগাইছে চাব পাৰে সুন্দৰ পৰিৱেশ আৰু ইয়াতে বনাই আছে ইয়াতে সৰু সৰু গছবিলাক এতিয়া গজিবলৈ বাকী আছে চাব পাৰিছে এক সুন্দৰ পৰিৱেশ
লাইক আপোনালোকে ব্ৰেক টাইমত ইয়াতে আহি কিনে ৰিলেক্স কৰিব পাৰে আৰু আপোনালোকক লেকটো দেখুৱাইছোঁ ইয়াতে এতিয়া সুন্দৰকৈ এখন গেট নিৰ্মাণ কৰি আছে এতিয়ালৈকে হোৱা নাই ভালকৈ ছ' আই হোপ ইয়াতে আৰু ভাল হ'ব ইন ফিউচাৰ চাব পাৰিছে এইফালে বনাই আছে লেকটো দেখুৱাইছোঁ আপোনালোকক এক সুন্দৰ পৰিৱেশ চাব পাৰে আৰু ইয়াতে লাইক ইহঁতে কিছুমান হাঁহ লাইক কিছুমান চৰাইও ইয়াতে আছে সেইকাৰণে ঘৰটো বনাই দিয়া আছে চাব পাৰে আৰু বৰ্তমান ইয়াতে এটা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে মই আপোনালোকক দেখুৱাইছোঁ চাব পাৰে আৰু ইণ্টাৰেক্ট কৰিবলৈ ট্ৰাই কৰিছোঁ কি বনাই আছে দাদা এইটো কি বনাব এইটো মই ভিডিঅ' বনাই আছো মানে ইউটিউবৰ কাৰণে কিমান দিন লাগিব আৰু ঠিকে আছে ভাল তো এয়া জানিব পাৰিলোঁ ইয়াতে বটানিকেল গাৰ্ডেনৰ কাৰণে ইয়াতে বনাই আছে এৰিয়া ধুনীয়াকৈ বনাই আছে আমাৰ গাৰ্ডেনখন আৰু ইন ফিউচাৰ আৰু ভাল হ'ব বুলি আশা কৰিলোঁ তো আপোনালোকে চাই থাকক এতিয়া চ' গাইজ যিহেতু মই এতিয়া আহিলোঁ আমাৰ হৰ্চ ৰাইডিং ক্লাবৰ ঘোঁৰাকেইটাৰ ওচৰলৈ চ' আপোনালোকক মই এতিয়া দেখুৱাইছোঁ এইটো হ'ল ইয়াতে আমাৰ চাইনবোৰ্ডখন আছে হৰ্চ ষ্টেবল ইউ এছ টি এম ৰাইডিং ক্লাব আপোনালোকে চাব পাৰিছে ইয়াতে বহুতকেইটা আছে ঘোঁৰা ইয়াতে বৰ্তমান তো ইয়াতে ঘোঁৰাবিলাকৰ ডিটেইলছখিনি লিখা আছে ঘোঁৰাৰ নাম হিচাপে ইয়াতে লিখা আছে জাগুৱাৰ ফিমেল তো আপোনালোকে চাব পাৰিছে মই ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াতে আজি তো আৰু দেখুৱাইছোঁ আৰু ইয়াতে আমাৰ বেল্টবিলাক আছে ছিটত আপোনালোকে চাব পাৰিছে টাচ কৰি চাকা হেয়া টাচ কৰি চাকা তো চাব পাৰিছে আপোনালোকে চেলেকি দিব খুজিছে আমাৰ লগত আছে ইয়া ভাইয়া তো আপ কাহ আছে ভাইয়া আছে ৰাজস্থান চে তো আপ ক্যা ঘৰে কা কাম কৰতে মতলব কিতনা হ'ল কিতনা দিন হ'ল ইয়াতে ষ্টেল মে আকে ছ মহিনা হ'ল না আচ্ছা তো কিতনা কিতনা ঘোঁৰা হে টোটাল ইয়াতে আপে সাত ঘোঁৰা সাত ঘোঁৰা হে ক্যা ক্যা কৰতে এক্টিভিটিজ মতলব রাইডিং সিখাতা হুয়া পে হ্যাঁ হম লোক যাকে আয়া হ্যাঁ আচ্ছা তো ঠিক আছে হম লোক এসে ভিডিও বানা রে না আর আপনাদের চাব পারিছে ইয়াতে সুন্দরভাবে খেতি করেছে কিহর পুলি হয় দাদা এইবিলাক হ্যাঁ বাঁধাকপি তো ইয়াতে চাব পারিছে ভেন্ডিও আছে কি সুন্দরকে হয়েছে গছবিলাক চ' গাইজ এইখিনি আছিল আমাৰ হৰ্চ ৰাইডিং ক্লাবৰ ঘোঁৰাকেইটা আৰু ইয়াতে কাম কৰা মানে যিজনে ট্ৰেইনাৰ হয় ল'ৰাজন ইয়াতে আছে তো আপোনালোকক দেখুৱালোঁ আৰু এতিয়া নেক্সট মই আপোনালোকক দেখুৱাইছোঁ ক'ত যাই আছোঁ চ' গাইজ যিহেতু মই আপোনালোকক অলৰেডি দেখুৱালোঁ আমাৰ ঘোঁৰাকেইটা আৰু ইয়াতে এতিয়া বৰ্তমান মই আপোনালোকক দেখুৱাইছোঁ আমাৰ হৰ্চ ৰাইডিং এৰিনাখন আপোনালোকে চাব পাৰে ইয়াতে বহুতখিনি ডাঙৰ এৰিয়া হয় এটা আৰু ইয়াতে হৰ্চকেইটা ৰাইড কৰে আৰু লাইক প্ৰেক্টিচ যিখিনি কৰিবলগীয়া থাকে ইয়াতে কৰে তো চাব পাৰিছে আগতে ইয়াতে হেলিপেড বনোৱাৰ কথা আছিলে কিন্তু বৰ্তমান এইটো হৰ্চ ৰাইডিং এৰিনা বনাই দিলে চাগে ইয়াতেও বনাব পাৰে ইন ফিউচাৰ বহুতখিনি ঠাই আছে চ' বহুতখিনিয়ে ভাল জেগা আপোনালোকে পৰিৱেশটো বহুতখিনিয়ে ভাল আপোনালোকে চাব পাৰিছে সম্পূৰ্ণ নেচাৰেল পৰিৱেশ আৰু ভালেখিনিয়ে ইয়াতে বতাহ দি আছে আপোনালোকে চাব পাৰিছে লাইক ৰ'দ থকাৰ পিছতো লাইক ইমান গৰমটো ফিল হোৱা নাই হিউমিডিটিটো ফিল হোৱা নাই চ' চাব পাৰিছে ইয়াতে ষ্টেণ্ডো আছে আপোনালোকে ৰেষ্ট কৰিব পাৰে আৰু ইয়াতে উপভোগ কৰিব পাৰে তো আমাৰ ইউনিভাৰ্চিটিখন বহুতখিনিয়ে ডেভেলপ হৈছে বুলি ক'ব পাৰি আগৰ তুলনাত আগতেও আছিলে বহুতখিনি তো এতিয়া আৰু ভাল হৈছে তো ইউনিভাৰ্চিটি বুলি ক'লে অনলি লাইক এডুকেশ্যন সেইটো নহয় জাষ্ট ইয়াতে সকলোখিনি আপোনালোকে স্পৰ্টছৰ পৰা ষ্টাৰ্ট কৰি যিখিনি এক্সট্ৰা কাৰিকুলাম এক্টিভিটিজ থাকে সেইখিনিও আপোনালোকে ইয়াতে পাব চ' এইখিনি আছিলে আমাৰ হৰ্চ ৰাইডিঙৰ এৰিনাখিনি
তো আপোনালোকে এতিয়া নেক্সট সাই থাকক কত যাই আছো আৰু ইয়া আপোনালোকে চাব পাৰিছে এটো হল আমাৰ অফিস অফ দ্য ইন্টাৰনেল কোৱালিটি এছুৰেন্স সেল USTM আৰু এটো হল আমাৰ অডিটৰিয়াম চাব পাৰিছে এইটো সুন্দৰকৈ নিৰ্মাণ কৰা আৰু নৰ্থইষ্টৰ ভিতৰত সবতকৈ ডাঙৰ অডিটৰিয়াম আমাৰ USTMৰ অডিটৰিয়ামটো বুলি ক'ব পাৰে আপোনালোকে ইয়াৰ এটা ভিউ দেখুৱাইছোঁ আপোনালোকক চাব পাৰিছে আপোনালোকে আমাৰ অডিটৰিয়ামৰ বাহিৰৰ ভাগখিনি আৰু বৰ্তমান বন্ধ হৈ আছে ইয়াতে আৰু ইয়াত দেখিব পাৰিছে আপোনালোকে সুন্দৰ প্ৰাকৃতিক পৰিৱেশ সম্পূৰ্ণ গছ গছনিৰে ভৰপূৰ এক নেচাৰেল পৰিৱেশ বুলি আপোনালোকে ক'ব পাৰিছে আৰু যদি আমাৰ অডিটৰিয়ামটো বাহিৰৰ পৰা দেখে আপোনালোকে তো এনেকুৱা ধৰণৰ দেখিব পাৰে আৰু ইয়াতে আমাৰ প্ৰাক চিনে এৱাৰ্ড 2021 হৈ গ'ল যদি আপোনালোকে দেখিছে তো নিশ্চয়কৈ গম পাব চাব পাৰিছে চেণ্ট্ৰেল অডিটৰিয়াম ইউনিভাৰ্চিটি অফ চায়েন্স এণ্ড টেকনলজি তো এইখিনি আছিল আমাৰ অডিটৰিয়ামটো এতিয়া নেক্সট আপোনালোকক দেখুৱাইছোঁ আৰু আপোনালোকে ইয়াত দেখিব পাৰিছে আমাৰ বয়জ হোষ্টেল এ তিৰত সিং বয়জ হোষ্টেল টোটেল আমাৰ বয়জ হোষ্টেল দুটা আছে ইয়াতে আৰু এইফালে এটা আছে আৰু এইটো এটা তো আপোনালোকে চাব পাৰিছে বৰ্তমান আছোঁ কেণ্টিনত তো ইয়াতে অলপমান কৰিবলগীয়া কাম আছে আৰু অলপমান লাঞ্চটো কৰি লওঁ আৰু আপোনালোকক আমাৰ কেণ্টিনৰ বাহিৰৰ ভাগটো দেখুৱাইছোঁ চাব পাৰিছে চিছোঁ আৰু ইয়াতে যদি চাই আপোনালোকে লাইক কেনেকুৱা ধৰণৰ আমাৰ জ্ঞানী গুণী ব্যক্তিসকলৰ মূৰ্তি ইয়াতে বহুতকেইটা বনাইছে জৱাহৰলাল নেহৰুৰ মূৰ্তি চাব পাৰিছে আৰু বৰ্তমান বহুতখিনি খালী হৈ আছে কাৰণ ভালকৈ এতিয়া খোলা নাই আৰু যেতিয়া খোলে তো বহুতখিনি ভিৰ হয় ইয়াতে চ' এইখিনি এতিয়া ভিতৰত গৈ আপোনালোকক দেখুৱাই আছোঁ চাই থাকক আৰু পানী বটল এটা কেণ্টিনৰ ভিতৰ ভাগটো অঁ খাদ্যখিনি আহি পালে দিয়া এয়া লিভাৰ ফ্ৰাইড ৰাইচ আৰু লগতে অলপমান চালাড আছে ইয়াতে আৰু ইয়াতে আছে গ্ৰে চ' গাইছ এইখিনি আছিল আজিৰ মোৰ ভিডিঅ' আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে নিশ্চয় হেল্পফুল হ'ব আৰু যদি আপোনালোকে ভাল এখন ইনষ্টিটিউশ্যন বিচাৰি আছে আপোনালোকৰ নিজৰ কাৰণে বা নিজৰ ল'ৰা ছোৱালীৰ কাৰণে বা যিকোনো যাৰ কাৰণে নহওক তো ইয়াতে আহিব পাৰে আমাৰ USTMত এডমিশ্যন ল'ব পাৰে আৰু নিজৰ এটা ভাল ভৱিষ্যত গঢ়ি তুলিব পাৰে চ' আশা কৰোঁ নিশ্চয় ভিডিঅ'টো চাই ভাল পালে যদি ভাল পাইছে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেল আজি প্ৰথমবাৰৰ কাৰণে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' টিল দেন টেক কেয়াৰ চি ইউ ইন দ্য নেক্সট ভিডিঅ'